হেল্ল' এভৰিৱান, গুড মৰ্ণিং। মোৰ চেনেললৈ অহাৰ বাবে স্বাগতম জনালোঁ আপোনালোকক। আজি মই মোৰ কিটচেন গাৰ্ডেনত কি চব্জি ছিঙিলোঁ আপোনালোকক দেখুৱাই যাম। এই মোৰ গাৰ্ডেনত লগোৱা লচুন আৰু পিঁয়াজৰ পাতকেইটা ছিঙিব পৰা হৈ গ'ল। আজি মই ইয়াৰে অলপ চব্জি খাম বুলি ছিঙিলোঁ। বন্ধুসকল, এই লচুন আৰু পিঁয়াজৰ পাতবোৰ মই এমাহৰ আগতে লগাইছিলোঁ আৰু প্ৰায় খাই থকা হয়। কটাৰ পাছতো আকৌ ইয়াৰ পৰা পাত ওলাই থাকে। এই চাওক বন্ধুসকল, মোৰ হাইব্ৰিড ধনিয়া কেইজোপা এইকেইদিন খুব সুন্দৰভাৱে ডাঙৰ হৈছে। ইয়াৰে এপাত এপাত ছিঙি খাই থাকোঁ মাজে মাজে। এই ধনিয়াজোপা এইকাৰণে ভাল যে লোকেল ধনিয়াতকৈ ইয়াৰ পাত এটা পাত লৈয়ে খাব পাৰি। বন্ধুসকল, এই ধনিয়াজোপা বচাবলৈ খুব যত্নৰ প্ৰয়োজন। মই খুব যত্নৰ ফলতহে এইকেইজোপা বচাব পাৰিলোঁ। কিমান যে পুলি ওলাইছিল, ইয়াৰ ভিতৰত এইকেইজোপাহে বচাব পাৰিলোঁ। আপোনালোকে যদি এনেধৰণৰ ধনিয়া লগাব বিচাৰে তেন্তে অনলাইনত অৰ্ডাৰ কৰি আনিব পাৰে ইয়াৰ ছিডবিলাক। এতিয়া আপোনালোকক মোৰ বেলকনিত লাগি থকা নেমুজোপা দেখুৱাওঁ। এই নেমুজোপা এতিয়া লাগি শেষ হৈছেগৈ। আকৌ নতুনকৈ ইয়াৰ গুটি লাগিব। এই নেমু গছজোপা বছৰটোত কিন্তু 3বাৰমান লাগেই। ইয়াৰ গুটিকেইটা কিন্তু সৰু, ৰস কিন্তু বহুত আছে। আজি আপোনালোকক মোৰ গাৰ্ডেনত 3 মাহতে লগোৱা আদা কেইজোপা খান্দি দেখুৱাম। খান্দিব পৰা অৱস্থা হৈ গ'ল। এতিয়া ইয়াক আজি মই খান্দিম। মই গাৰ্ডেনত 5টা গ্ৰ' বেগত আদা লগাইছিলোঁ। তাৰে আজি 3জোপা খান্দি চাওঁ কিমান ডাঙৰ হৈছে। এয়া চাওক বন্ধুসকল, এটা গ্ৰ' বেগত কিমানবোৰ আদা ওলালে। এনেদৰে মই 3টা গ্ৰ' বেগ খান্দি উলিয়াম আৰু ইয়াৰ পৰা কিমান আদা পাম আপোনালোকক দেখুৱাই যাম। চাওক বন্ধুসকল, ইমানেই টাইট হৈ থাকে, টানিবই পৰা নাই। বন্ধুসকল, মই গ্ৰ' বেগত কেনেদৰে আদা লগাইছিলোঁ আপোনালোকক ভিডিঅ'ত দেখুওৱা হৈছিল। আপোনালোকে যদি মোৰ ভিডিঅ' চাইছে তেন্তে গম পাব। কিমানবোৰ আদা ওলাইছে। আৰু এই আদা পাতবোৰ মই পেলাই নিদিওঁ। এই পাতবোৰ মই শুকুৱাই কিটচেনত ব্যৱহাৰ কৰিম। এতিয়া এই চাওক বন্ধুসকল, মোৰ কিটচেনত মই কিমানবোৰ আদা পালোঁ। বন্ধুসকল, আজি মই নাৰ্চাৰীলৈ বিশেষ এটা পুলি বিচাৰিহে গ'লোঁ। লোকচানে হ'ব। 5 কেজি সি কাটিছে পইচা। এই বাগানবেলিয়া ফুলবোৰ সৌন্দৰ্যতা আন ফুলতকৈও বেলেগ, নহয়নে বন্ধুসকল?
এই বিশেষ পুলিকেইটা হৈছে ষ্ট্ৰবেৰী কেইটামান আনিলোঁ। মোৰ যোৱা বছৰ বহুত ষ্ট্ৰবেৰী লাগিছিল, কিন্তু পুলিকেইটা বচাই ৰাখিব নোৱাৰিলোঁ, সকলো মৰি গ'ল। পুনৰ আকৌ এতিয়া আনি ল'বলগীয়া হৈছে ষ্ট্ৰবেৰী পুলি। ইয়াৰ উপৰিও আৰু ছিজন ফ্লাৱাৰ কেইটামানো আনিলোঁ। আৰু এয়া মোৰ বেলকনি গাৰ্ডেনত লগোৱা মেৰিগ'ল্ড কেইজোপাতে গোটেইকেইটাতে কলি ওলাইছে। এই ক্ৰিচেণ্টিমাম কেইজোপা মই কাটিং কৰি লগোৱা পুলিকেইটা ইয়াত গোটেই কেইজোপাতে কলি ওলাব ধৰিছে। ফুলিলে যে ইয়াৰ ফুলটো কিমান ধুনীয়া লাগে নহয়নে বন্ধুসকল? আৰু এইজোপা মেইন গছ আছিল, এইজোপা মই কাটিং নকৰিলোঁ, এনেদৰে ৰাখি থ'লোঁ, কিন্তু বহুত ওখ হ'ল। তথাপিও ইয়াত কলি কিন্তু বহুত ওলাইছে। নৱেম্বৰ মাহ সোমালে ইয়াৰ ফুল কিন্তু আপোনালোকে ডিচেম্বৰতে দেখা পাব। নাৰ্চাৰীবিলাকত কিন্তু ইয়াৰ ফুল ফুলাই দিলে। আমি ঘৰত লগোৱাবোৰহে এতিয়া অলপ দেৰি হৈছে। ইয়াৰ ফুল কিন্তু ফেব্ৰুৱাৰীলৈকে ফুলিয়ে থাকে। বন্ধুসকল, মোৰ বেলকনি গাৰ্ডেনখন ক্ৰিচেণ্টিমাম ফুলেৰে ভৰাই দিলোঁ। বন্ধুসকল, মোৰ ভিডিঅ' কেৱল আপোনালোকে চাইহে থয়, কেনে পালে কমেণ্ট নকৰে। কমেণ্ট পালেহে মই আপোনালোকৰ পৰা অনুপ্ৰেৰণা পাম। এতিয়া ভিডিঅ'টোৰ শেষলৈ আপোনালোকৰ পৰা বিদায় ল'বলৈ হ'ল। পুনৰ আকৌ নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম। বাই।